স্বাগতম জানাইছো বন্ধু বান্ধৱীসকলক মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি মই গৈ আছোঁ দুৰ্গা পূজাৰ ভাচানী চাবলৈ। তো বহলপুৰ নৃত্য বজাৰত ইয়াত দুৰ্গা পূজাৰ ভাচানী আছে, চাওক ইয়াৰ মানুহে মানুহ গৈ আছে। তো আপোনালোকক দেখুৱাইছোঁ, চাই থাকিব, মজা লাগিব। এয়া চাওক বেলুন সজাই ৰাখে, মানুহ বহুত মানুহ হৈ আছে সেইফালে বেলুন। এয়া চাওক বিদ্যুৎ চম্পাৱতী নৈৰ ওপৰত মানুহে মানুহ ৰুস্তুলুচ মানুহ দুয়োকাষে। আৰু এতিয়া আমি আহিলোঁ পাতালপুৰ। পাতালপুৰৰ দুৰ্গা পূজাৰ কিছুমান মুহূৰ্ত আপোনালোকক দেখুৱাম, এয়া চাই থাকক। এফালে ভিৰ, এফালে ভিৰ, এফালে ভিৰ, এফালে একদম
Belon, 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 10 taka, 10 taka.